সো কিছুদিন পূৰ্বে এই এডভাৰটাইজমেণ্টটো ওলাইছিলে আসাম লেজিছলেটিভ এছেম্বলিৰ ছেক্ৰেটাৰিয়েটৰ ফালৰ পৰা আৰু ইয়াতে বহুখিনি পোষ্ট আছিলে আপোনালোকৰ 14 তাৰিখে তেওঁলোকে ওলাইছিলে তেওঁলোকৰ অলপ ভুল আছিলে সেইকাৰণে 15 তাৰিখে আকৌ কৰিয়েণ্ডাম ওলাইছিলে তো ইয়াতে পোষ্ট আছিলে আপোনালোকৰ আণ্ডাৰ ছেক্ৰেটাৰী এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰ এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ ষ্ট'ৰ অফিচাৰ ষ্টেনো গ্ৰেড 3 ষ্টেনো গ্ৰেড 2 lower division assistant LDA cum proofreader translator WWO steno grade 3 e typist tape recordist so yate gutekhini milai apnalokor total asile 30 ta post jot apnalokor highest post asile steno grade 3 4 ta okay sorry tat 4 ta asile logote ji LDA post asile LDA highest asile 6 ta okay তো এতিয়া কথা হল এই যিখিনি পোষ্ট আছিলে এই পোষ্টখিনিৰ পে স্কেল যথেষ্ট ভাল আপোনালোকে ইয়াতে চাব পাৰে যে LDA পোষ্টৰ আপোনালোকৰ গ্ৰেড পে 8700 হয় ওকে য'ত আপোনালোকে বাকি অন্যান্য চাকৰিবিলাকৰ ক্ষেত্ৰত চাব হেতু 6200 থাকে ঠিক সেইদৰে আপোনালোকৰ অন্যান্য যিখিনি গুটেই চাকৰি আছে এইবিলাক সকলোৰে প্ৰায় 8700 হয় আৰু যিকিটা আপোনালোকৰ এইচএছৰ আছে আপোনালোকৰ টাইপিষ্ট বা টেপ ৰেকৰ্ডাৰ তেনেকুৱা সেইখিনিও আপোনালোকৰ 6200 হয় যিখিনি অন্যান্য বিভাগত ম্যাক্সিমাম ডিপাৰ্টমেণ্টতে 6200 আপোনালোকৰ গ্ৰেজুৱেট স্কেলত মানে গ্ৰেজুৱেট হিচাপে চাকৰি পোৱা কিটাক দিয়ে তো তেনেকুৱা ধৰণৰ বস্তু আছে সো এই যিখিনি চাকৰি এই চাকৰিখিনিৰ ক্ষেত্ৰত এটা ইম্পৰ্টেন্ট কথা আছে যে এই পোষ্টখিনি আপোনালোকে সকলো পোষ্ট আবেদন কৰিব পাৰিবনে নাই মোৰো দুটামান খেলিমেলি লাগি আছিল ভুল লাগি আছিল যে ইয়াতে দিছে এটাকে কিন্তু তথাপি মাল্টিপল আবেদন কৰিব পাৰিব নেকি কাৰণ কোৱালিফিকেশন এগেইনষ্টত সো এই বস্তুটো খুধাৰ পিছতো ক্লেৰিফাই কৰা হ'ল এবাৰ কাৰণ ইয়াত লিখা আছিলে বাৰু কিন্তু তথাপি এবাৰ খুদিলো তো ইয়াতে আপোনালোকে যেতিয়া তলত আপোনালোকে যাব লাষ্ট পেজত আপোনালোকে চাব নোটিছ বোৰ্ড বুলি ইম্পৰ্টেন্ট কিছুমান পইণ্ট আছে ইয়াতে আপোনালোকৰ দিয়া আছে যে a candidate can apply for one post only one post অৰ্থাৎ এজন ক্যান্ডিডেটে এটা পোষ্টে আবেদন কৰিব পাৰিব irrespective of any qualification or any criteria তেওঁলোকে এটাহে আবেদন কৰিব পাৰিব এই বস্তুটো অকমান খেলিমেলি লাগি আছিল এটো ইয়াত লিখা থাকে কিন্তু কেতিয়াবা সেই বস্তুবিলাক মানে দিলে পিছত মানুহ ৰিপ্ৰেজেন্টেশন নহলে হেতু একসেপ্ট হয় সেইকাৰণে সেই কথাখিনি খুদি চালো তো এতিয়া কথা হৈছে যে এটা পোষ্টৰ কাৰণেহে সো ইয়াতে চাওক এটা বস্তু আপোনালোকৰ ইয়াতে কোনো মানে কাট অফ তেনেকুৱা ধৰণৰ বস্তু নাই যে ইমান টু মানে কোৱালিফিকেশন হলে এটো দিব পাৰিব সো যদি আপোনালোক গ্ৰেজুৱেটো হয় আপোনালোকে টাইপিষ্টৰ ক্ষেত্ৰটো আপোনালোকে দিব পাৰিব আৰু মিনিমাম কোৱালিফিকেশন বা ম্যাক্সিমাম কোৱালিফিকেশন বুলি তেনেকুৱা কথা নাই যিখিনি আপোনালোকৰ ব্যাচেলাৰ্ছ ডিগ্ৰী বুলি দিছে ব্যাচেলাৰ ডিগ্ৰীও আবেদন কৰিব পাৰিব মাষ্টাৰ ডিগ্ৰীও আবেদন কৰিব পাৰিব ওকে কাৰণ ইয়াতে মানে যে অকল ব্যাচেলাৰ ডিগ্ৰী হ'ব লাগিব বা অকল তেনেকৈ হ'ব লাগিব তেনেকুৱা বুলি দিয়া নাই সো এটা নৰমালি মই এটা আপোনালোকক দেখাইছো এতিয়া চাওক আপোনালোকে এই টাইপিষ্টত চাওক টাইপিষ্টত মিনিমাম এডুকেশনাল কোৱালিফিকেশন হে দিয়া আছে ওকে মই কথাটো খালি দেখাই দিছো মিনিমাম কোৱালিফিকেশন বুলি দিয়া আছে যে এইচএছৰ ইকুইভ্যালেন্ট বুলি দি দিছে কিন্তু ইয়াতে ম্যাক্সিমাম বুলি দিয়া নাই যে আপুনি ম্যাক্সিমাম কিমান কোৱালিফিকেশন যে এটো মিনিমাম হে দিছে যে হাই সেকেন্ডাৰী হ'বই লাগিব কিন্তু ম্যাক্সিমাম দিয়া নাই আপুনি যদি গ্ৰেজুৱেট হয় পোষ্ট গ্ৰেজুৱেট হলে আপোনালোকে টাইপিষ্টটো আবেদন কৰিব পাৰিব যেটো হাই সেকেন্ডাৰী পোষ্ট কিন্তু আপোনালোকে হেতু আপোনালোকৰ নিজৰ কথা আপোনালোকে আবেদন কৰে নকৰে কিন্তু ইয়াতে মানে কোৱালিফিকেশন কাট অফ হিচাপে কাট অফ একো নাই ওকে সো আপোনালোকে যদি পোষ্ট গ্ৰেজুৱেটো হয় আপোনালোকে যদি টাইপিষ্ট আবেদন কৰিব বিচাৰে আপুনি কৰিব পাৰে কিন্তু মূল কথা হৈছে যে আপোনালোকে ইয়াতে এটা পদহে আবেদন কৰিব পাৰিব আবেদন কৰিবলৈ আপোনালোকক মই আকৌ কলোৱে যে আপোনালোকে বাই পোষ্ট আপোনালোকে পঠিয়াব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম যিখন আছে আসাম গেজেট পাৰ্ট 9 ৰ যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম এখন ফিল আপ কৰি লগত সকলো ডকুমেন্ট আপোনালোকে এটাচ কৰি সেলফ এটাচ কৰি আপোনালোকে দুখন ফটো দিব লাগিব এখন ষ্টেণ্ডাৰ্ড ফৰ্মখনত লগাব লাগিব সেলফ এড্ৰেছ এনভেলপ এটা দিব লাগিব আৰু এখিনি আপোনালোকে পঠিয়াব লাগিব কোড পঠিয়াব চাওক আকৌ মই দেখাই দিছো সেক্ৰেটাৰী আসাম লেজিসলেটিভ এছেম্বলি সেক্ৰেটাৰী দিছপুৰ গুৱাহাটী 781006 ইয়াতে আপোনালোকে পঠাব লাগিব বা বাই হেণ্ডো গৈ তাতে ড্ৰপ বক্সত আপোনালোকৰ দি আহিব পাৰে সো এটো আছিল এডভাৰটাইজমেন্ট সো যিসকলে আবেদন কৰিম বুলি ভাবিছে আপোনালোকে এটা পোষ্টহে আবেদন কৰিব পাৰিব ওকে সো হেতু খুদিলা হৈছে আপোনালোকে মাল্টিপল কৰি পেলাই এনে পইচা খৰচ হ'বগে নহলে আৰু সো পে স্কেল যথেষ্ট ভাল হয় 8700 গ্ৰেড পে এই পোষ্টখিনিৰ কাৰণে আপোনালোকে চাওক অন্যান্য বহু চাকৰিৰ ক্ষেত্ৰতো ইমান ধৰণৰ স্কেল নাপায় সো ইয়াতে আপোনালোকে পে স্কেল পাই গৈছে 8700 কে সো মোৰ হিচাপতো যথেষ্ট ভাল হয় আপোনালোকে সকলো আবেদন কৰিব লাগে কিন্তু পোষ্ট বহুত কম আছে এতিয়া চাওক আপুনি যদি আজি এটা এক্সাম্পল দিছো টাইপিষ্টৰ কাৰণে আবেদন কৰে তাত জাস্ট ওৱান পোষ্ট আছে জাস্ট এটা পোষ্ট আছে ওকে ঠিক সেইদৰে আপোনালোকে এলডিএৰ ক্ষেত্ৰত দিলে আপোনালোকৰ 6টা আছে হয় কিন্তু 3টা আপোনালোকৰ ৰিজাৰ্ভেশনতে গৈছে 3টা পোষ্ট আপোনালোকৰ ওপেন আছে সো সেই 3টাৰ কাৰণে আপোনালোকে কন্টেষ্ট কৰিব লাগিব বা আন্ডাৰ সেক্ৰেটাৰীৰ কাৰণে হক ষ্ট'ৰ অফিচাৰৰ কাৰণে হক কিবা কাৰণে হক এটা পোষ্ট আছে হেতু কাৰণে কমপ্লিট কৰিব লাগিব কমপ্লিট কৰি চাওক কি প্ৰবলেম আছে কোনো এপ্লিকেশন ফিজ নাই কোনো হেৰি নাই দি চাওক কি সমস্যাটো নাই একো এটো হেতুৱে এটাহে কৰিব পাৰিব আৰু তো ইমানখিনি কথা থ্যাংক ইউ ভিডিওটো চোৱাৰ কাৰণে নতুন ভিডিও আকৌ লগ পাম প্ৰিপাৰেচন কৰি থাকক খালি যিসকলৰটো এপিএসসি আছে তো এপিএসসি আছে বাকি অন্যান্যখিনি ক্ষেত্ৰতো আপোনালোকৰ বহুখিনি পোষ্ট যেহেতু উলাবই বাৰে বাৰে সেইখিনি কৈ আহিছো যে যেনেকৈ যোৱা এডিআৰিত সেইখিনি হৈ গৈছে এবাৰতো সেই বস্তুখিনি যাতে তেনে ধৰণৰ বহুখিনি পোষ্ট যেহেতু যোৱাবাৰ এডিআৰিৰ পৰা খালিয়েই হৈ আছে আৰু লগতে এবাৰ এডিশনাল পোষ্ট যিবিলাক পোষ্ট আছে সেইবিলাকো আছে সো এইখিনি মোটামুটি 25000 মান আহিব লাগে পোষ্ট সো ডেফিনেটলি ভাল খবৰ এটাই সো প্ৰিপাৰেচন কৰি যাওক এডভাৰটাইজ ওলোৱাৰ পিছত আৰু
মানে এডভাৰটাইজ ওলোৱাৰ পৰা পৰীক্ষাৰ দিনলৈকে পঢ়িবলৈ ৰখি নাথাকিব এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰি যাওক থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে নতুন ভিডিঅ' এটা আকৌ লগ পাম আজিলৈ ইমানেই